हेलो फ्रेंड्स, मैं सितारा आपको स्वागत जानसो मोर यूट्यूब चेनेल सितारास वर्ल्ड। मैं आज आपनलोकर बाबे लई आहिछो एटा अति सहज सरल मैं निजे बनवा एटा रेसिपी माटी दालि। आपनलोके केतेबा बनाय खाइ साबो पारे। मैं आज बनाय खाइसिलु आरो लगते भिडिओ करि राखिलु आपनलोकक देखाम बुलि। बहुत सहज सरल, कोनो धरणर मसला निदियाके बनवा एटा साधारण रेसिपी। आपनलोके एने धरणे बनाय खाइ साबोसुन, बहुत भाल लागे, बहुत टेस्टी हय। आज आमि खालु आरो लगते मैं आपनलोकक देखाबार बाबे भिडिओ करि राखिलु। आहक आमि भिडिओटो साउ मैं कि कि बस्तु ब्यवहार करिसिलु। এয়া মই বস্তু গোটাই লৈছোঁ। প্ৰথমে এটা পিঁয়াজ কাটি লৈছোঁ, প্ৰায় এটা পকা বিলাহী, অলপ আদা নহৰু থেতেলিয়াই লৈছোঁ, হালধি আৰু নিমখ লৈছোঁ, আৰু মাটি দালিখিনি ভালদৰে এটা বলত ধুই লৈছোঁ। এনেধৰণে প্ৰথমতে আপোনালোকে বস্তুকেইটা ৰেডি কৰি ল'ব, তেতিয়া আমাৰ বনাবলৈ অলপ সহজ হ'ব। মাটি দালিখিনি এঘণ্টামানৰ আগত তিয়াই থ'লেও হ'ব। তাৰপিছতে মই মাটি দালিখিনি বইল কৰি ল'বলৈ এটা প্ৰেচাৰ কুকাৰত অলপ পানী দিলোঁ, অকণমান নিমখ, হালধি আৰু নিমখ দিছোঁ। এতিয়া বইল হ'বলৈ দিম। এটা এটা চিটি মাৰিব, যদি দালিখিনি নিসিজা নিচিনা দেখা পিনি তেতিয়া দুটা চিটিও দিব পাৰে। এয়া চিটি মাৰিবলৈ মই গেছত বহাইছোঁ। এয়া দুটা চিটি মৰাৰ পাছত মই কুকাৰটো খুলিলোঁ। এয়া প্ৰায় দালিখিনি সিজিছে, এয়া চাওক সিজিছে ধুনীয়াকৈ। এতিয়া মই গেছত এখন কেৰাহী গৰম কৰি অলপ তেল দিছোঁ। তাতে এতিয়া মই কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিম গৰম তেলত। এয়া পিঁয়াজখিনি দিলোঁ, এতিয়া অলপ ভালদৰে লৰাই থাকিম। যেতিয়া পিঁয়াজখিনি অলপ ৰঙচুৱা হ'ব তেতিয়া মই তাতে আদা নহৰু পিচা আৰু বিলাহীখিনি দি দিম। এয়া অলপ ৰঙচুৱা হৈছে, মই আদা নহৰুখিনি ঢালি দিছোঁ আৰু লগতে বিলাহীখিনিও দি দিছোঁ। এনেদৰে অলপ ভালদৰে লৰাই দিম। তাৰপাছত অকণমান ঢাকোনখন মাৰি দিম বিলাহীখিনি অকণমান গলি ল'বলৈ। এয়া ঢাকোন মাৰিলোঁ, এয়া চাইছোঁ বিলাহীখিনি প্ৰায় গলি গৈছে। এতিয়া মই যিখিনি দালি বইল কৰি থৈছিলোঁ সেই দালিখিনি এতিয়া ইয়াতে ঢালি দিম। যিহেতু বিলাহীখিনি গলি গৈছে, ধুনীয়াকৈ সিজিছে, এতিয়া দালিখিনি ইয়াতে ঢালি দিম। ঢালি পেলাই ভালদৰে লৰাই দিম। তাৰপাছত অলপ সময় দালিখিনি এটা উতল আহিবৰ কাৰণে অকণমান ঢাকোনখন মাৰি ঢাকি দিম। এয়া দালিখিনি ভালদৰে উতল আহিছে, ধুনীয়াকৈ উতলিছে। এতিয়া দালিখিনি ৰেডি। এয়া ইমান ধুনীয়া লুকছ হৈছে, খাবলৈ বহুত টেষ্টি হয়। এনেকৈ আপুনি বনাই খাই চাবচোন। আমি খালোঁ, বহুত ভাল লাগিলে, সেইকাৰণে আপোনালোককো দেখালোঁ। বহুত ভাল হয়, আপোনালোকে এনেকৈ বনাই খাই চাব। একদম সহজ ৰেচিপি এটা।